চিকেনটো আছে ট্রাই কৰি চাও এটো আছে চিকেনটো চিকেনটো ট্রাই কৰি চাও আপোনালোকৰ নতুন ভিডিঅ সকলোকে স্বাগতম জনাইছো বৰ্তমান মই গুৱাহাটী কটন হাউচত আছো আৰু আজি কটন হাউচত মানে ফুৰিবলৈ আহিছো আচলতে মই ফেন্সি গৈছিলোঁ কটন হাউচৰ পৰা মানে ফেন্সি গৈছিলোঁ কটন হাউচ হোষ্টেলৰ ওচৰত আহিছিলোঁ লগৰকেইটা দেখা পাওঁ নেকি যে লগৰকেইটা নাই এতিয়া মানে ফেন্সি বজাৰ গৈছোঁ আৰু ফেন্সি যাওঁতে এইখিনি এটা বস্তু দেখিলোঁ গাড়ী এখন ধুনীয়াকৈ ইয়াতে ৰাজমা চাউল আৰু যোনটো পোলাও আৰু লগতে চিকেন বুলি আছে তো বুলি ইয়াতে টেষ্ট কৰি যাওঁ ঘপকৈ দেখি পেলাই মানে মই ইয়াতে বোলো টেষ্ট কৰি পেলাই ভিডিঅ'টো বনাই যাওঁ অসমত প্ৰায় এনেকুৱা বস্তুবিলাক দেখিবলৈ পোৱা যায় দেলহী চেলহী এনেকুৱা যোনটো গাড়ীত মানে খানা চানাতেতো প্ৰায় দেলহী এইবিলাকতে দেখিবলৈ পোৱা যায় চ' ইয়াত দেখি পেলাই বোলো আজি টেষ্ট কৰি চাওঁ তো বোলো আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ চ' এইখন হৈছে দোকানখন মানে হোটেলখন এইখন হয় তেওঁ গাড়ীতে ঠিক ঠাক কৰি লৈছে হোম লি ফুড ঘৰুৱা ঘৰুৱা খানা লিখা আছে এইটো হৈছে কণ্টেক্ট নাম্বাৰটো আগতে আপোনাৰ ইয়াতে কিমান দিন হ'ল দাদা ভাবিছোঁ মানে আমি পঢ়ি থাকোঁতে আপুনি নাছিলে তেতিয়া তো ইয়াতে ধুনীয়াকৈ তেওঁ গাড়ীতে ব্যৱসায়টো আৰম্ভ কৰিছে তো সেইকাৰণে তেওঁ অলপ সহায়ো হ'ব তো ভিডিঅ'টো বোলো বনাই দিওঁ ইয়াতে আপোনালোকে একদম ঘৰুৱা ষ্টাইলত আপোনালোকে ৰাজমা পাই যাব পনীৰ পাই যাব এইবিলাক পাই যাব মই কম বাৰু কি কি পায় আৰু লোকেশ্যনটো হৈছে কটন কলেজৰ ওচৰতে হয়তো কটন কলেজৰ ওচৰতে যোনটো বি এছ এন অফিচ আছে বি এছ এন অফিচটো তলতে হয় আৰু ওচৰতে আছে দি ফেমাছ পৰঠা হাউচ এইখন আছে পৰঠা হাউচ ইয়াত মইতো আগতে আহিছোঁৱেই কলেজৰ প্ৰায়বিলাক বা ওচৰ পাছত যিমানবিলাক অফিচ আছে প্ৰায়বিলাক মানুহ ইয়াতে খাবলৈ আহে পৰঠা বহুত বেছি টেষ্টি হয় আগতে আহিছোঁ ইয়াতে আপোনালোকে পৰঠা চিকেন এইবিলাক পাই যাব আৰু পৰঠা হাউচৰ পৰা নোপোৱাৰ আগতে আপোনালোকে দেখিব এইখন গাইড সেইফালে ধুনীয়াকৈ দাদা এইবিলাক দি আছে আৰু কি কি পায় আপোনালোকে ইয়াতে মই ভেজ পোলাওৰ লগত চিকেন কাৰী আনো হয় আৰু ৰাজমা কেতিয়াবা কাবুলি কেতিয়াবা এগ কাৰী কেতিয়াবা আনো মই এজ এ কমন মানে চিকেন কাৰীটো ন লগাই দিবচোন আপোনাৰ বেছি দিন হোৱা নাই ন নাই বেছি দিন হোৱা নাই ডেৰমাহমান হৈছে আৰু টাইমিংটো কবচোন কিমান টাইমৰ পৰা কিমান টাইমলৈ থাকে টাইমিংটো মই দুপৰীয়া বাৰটামান বাজিৰ পৰা এনেকৈ তিনিটা চাৰে তিনিটা চাৰিটা আৰু যিমানটো ষ্টকটো থাকে থাকে বেছি ৰান্ধো খুব বেছি থাৰ্টি প্লেটছ মই এনেকৈ লৈ আনো অঁ কেইজনৰ কাৰণে হৈ যায় আপোনাৰ এতিয়া বৰ্তমান কিমানজন কাষ্টমাৰৰ কাৰণে হৈ যায় টুৱেণ্টি প্লেটমান থাৰ্টি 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 প্লেটমান অ'কে দামটো কেনেকৈ ৰাখিছে ভেজত তোমাৰ ফৰ্টি আৰু তোমাৰ নন ভেজত ছিক্সটি ছিক্সটি আছে ছাৰ হৈ যাব আপোনালোকৰ কাৰণে নন ভেজত মানে চিকেনটো ৰাখিছে বৰ্তমান চিকেনটো ৰাখিছোঁ আপোনাৰ নামটো কি বাৰু জানিব পাৰিম নে মোৰ নাম দিগন্ত বৰমেধি নগাঁও চামগুৰি হয় কিন্তু আমাক দিবচোন ৰাজমা এক প্লেট আৰু হেৰি দিব এক প্লেট চিকেন কাৰী প্লেট দিব আৰু পোলাওটো ধুনীয়া গোন্ধ আছে চিকেন কাৰী ধুনীয়া গোন্ধ আমাৰ লগত এতিয়া আমি মানে আমাৰ কাৰণে লগাবলৈ সময় পাইছে পুৰা দাদা ফ্ৰী হৈ গৈছে আৰু বহুত কেইজনে কৈ গৈছে যে আমি আকৌ আহিম আকৌ আহিম মানে খাবলৈ ভাল পাইছে আচলতে আপুনি আৰু কেইটামান আইটেম মানে উলিয়াব পাৰিব ইয়াতে নিশ্চয় মোৰ কেইটামান আইটেম আৰু লগাম লগাই পোলাওটো এইটো মই বাঁহৰ লাঠি ইউজ কৰোঁ তোমাৰ অলপ তোমাৰ ব্ৰেক হৈ যায় তেতিয়া চাউলটো আঠা লাগি নাযায় বাঁহৰ মাজে মাজে অঁ বাঁহৰে হয় আৰু এইটো দিছা না আঠা লাগি যায় সেইটো কাৰণে অলপ চেঞ্জেছ আনিব লাগে তোমাৰ এইটো এইটো জাষ্ট বেচিক য'ত তোমাৰ বাদাম আছে তেজপাত দিওঁ একদম চিম্পুলকৈ এইটো বনাই চিম্পুল গাজৰ বিন ঘিনি থাকে অলপ বেছিও অতিপাত ঘিনি দিওঁ পোলাওটো ঘিনিলে নহ'লে আকৌ ধুনীয়া আহি আছে পোলাও এটা ৰাজমা দিব এটা চিকেনৰ দিব দুটা দিব নাই এইটো হ'ল তোমাৰ ৰাজমা তোমাৰ ৰাজমা পোলাওটো কাৰণে মোৰ মায়ে হেল্প কৰি দিয়ে কাৰণ চাউলটো অলপ খেলি মেলি হ'লে বেয়া হ'ব আৰু বাকী চব্জি চাটনিটো আছে বুট আছে তোমাৰ বাদাম আছে জলফাই আছে নৰসিংহ পাত আছে তাৰপিছত আৰু আদা নহৰুটো আৰু তোমাৰ চালাড আছে পিঁয়াজ আছে কবি আৰু গাজৰ আজি প্ৰায় আপোনাৰ ষ্টক শেষ হৈছে মানে এতিয়া অলমষ্ট শেষ হৈছে তিনিটা বজালৈ ষ্টক শেষ হৈছে লাহে লাহে গম পাওঁ মানুহ দেখিলে আহিব লাহে লাহে তাৰ এটা হেৰি দিব এইটো হৈছে ৰাজমা চাউলৰ প্লেট ন কেইটকা দামটো আছিলে এইটো হ'ল ৰাজমা চাউলৰ তোমাৰ চল্লিছ অকল পোলাওটো ৰাখিছে ন বগা ভাতটো নাই ৰখা ন আপুনি নাই নাই অকল পোলাও আৰু আপোনাৰ ইয়াতে দেখিছোঁ মাটনো বিচাৰি আহিছিলে মাটন বিচাৰি আহে অঁ আৰু এগ কাৰী বিচাৰি এগ কাৰীটো বাৰু পাই যায় আৰু ৰুটি বিচাৰি ৰুটি নাই ৰুটি বিচাৰি নাই ৰুটি আচলতে এইখিনি এখন ইয়াতে ৰুটি মাংসটো পাই যায় এখন তেতিয়া পৰঠা হাউচখন ৰুটি পাই যায় পাই যায় এতিয়া মই চিকেনটো লগাই আছোঁ চিকেনটো অলমষ্ট শেষ হ'ল কিন্তু তথাপিও
তোমার যেহেতু চিকেন বো আছে এটো চিকেন বর্তমানে কানে দুই পিসে দিয়ে যে লাহে লাহে ম বড়াম আৰু তিনি পিস মান গবছকে তিনি পিস মান পৰিম এটো কিমান 60 এটো 60 হয় আৰু কাৰিটো লাগিলে আপুনি মানে এক্সট্ৰা দিয়া হয় এক্সট্ৰা কেটো দিনো তোমার তোমার এ সাপনি নি হব দিও বাকনা দি মল দিছো হলো আৰু এটো তোমার মশলা দকমান দি দিছো এটো চিকেন অফ প্লেট এটো চিকেন এটো 60 ন এটো হল তোমার 60 কোনটো থাকি 60 মানে এটো হইছে আপনার এটো প্লেট পাই যাব এটো হইছে 40 টাকা এফলে আছে 60 টাকা এটা আমি ধুনিয়া কে টেস্ট কর গুণ ধুনিয়া হইছে তো লোকেশন তো আপনারা যে দেখাইলো কটনৰ জন্ত এই সাইডৰ সাইড পা অকমান দহিলে আপনারা পাই যাব মানে বিএসএনএল অফিস তো একদম কাখতে লাগি আছে আর দেওবাই থাকে আপনি না থাকে থাকে দেওবাই একচুয়ালি সেকেন্ড স্যাটারডে আর ফোর্থ স্যাটারডে মোলা ব্রেক লইলো মানে এটো এরিয়া এই নো অফিস হয় মেইনলি অফিস আর স্কুল হয় থাকে মানে ইউনিভার্সিটি থাকে যেহেতু এটো কারণে হয় আর কেতিয়াবা যদি মুক দেখা না পায় এতে হ্যাঁ বর্তমানটো কমপ্লেইন এনেক আহা নাই আর এটো সাইডে যদি নকুয়া হ্যাঁ এইটো সাইড থাকিব অপজিট সাইডে কেটেবা বহি গিয়ে ইয়াতে মানে যোটা পার্কিং টু পাই যায় আপনি এটো রাস্তা কিন্তু এইটো এরিয়াত ম চেষ্টা করব বহি বলে ঠিক আছে তো ফার্স্ট পাজন তো রাজমা আছে ভেজওয়ে খাইছাম আর আমার ভিডিওটো পুনৰ কাটা ফ্রাই কৰিছে এটো অডি ইউনিট ইয়া যদি আপোনাক খাবসুবিলা পেক কৰি থৈ দিনাস হেল ইয়া যদি আপোনাক খাবসুবিলা পেক কৰি থৈ ধুনিয়া ফ্রেশ থাকে আর গরম হয় থাকে ইকো ফ্রেন্ডলি হয় এটো আর ধুনিয়া হেলদিও হয় এটো তো ইয়াতে ধুনিয়া কাটা দি আছো খালি অলরেডি আছে এই যোনটো প্ৰডাক্ট আছে এইটো বাইকৰ লিংক মই ডেস্ক্ৰিপশ্যন দি দিম তাৰপৰা আপুনি বাইক পাৰিব এইটো হৈছে অডি ইউনিট তো এটা মই কৈছোঁ এতিয়া আৰু ফাৰ্ষ্ট ফাৰ্ষ্ট যোনটো এটা হাতত তুলি খাবলৈ ভাল আৰু ৰাজমাটোকে মই টেষ্ট কৰি চাওঁ ৰাজমা ধুনীয়া টেষ্ট আছে পোলাওটো একদম চিম্পুলকৈ বনাইছে বৰ বেছি ঘিউ ইউজ কৰা নাই ঘি ধুনীয়া মাইল্ড ফ্লেভাৰটো আছে একেবাৰে পূৰা মছলা দিয়া নহয় নর্মাল যোনটো স্পাইচি আছে মানে স্পাইচিনেছটো আছে আদা নহৰু ফ্লেভাৰটো বেছিকৈ আছে অলপ এই আপোনালোকে দেখিবই আদা নহৰু আহবিলাক দেখিছেনে আদা নহৰু ফ্লেভাৰটো বেছি ষ্ট্ৰংকৈ আছে চিকেনটো চিকেনটো ট্ৰাই কৰি চাওঁ চিকেনৰ প্ৰিপেৰেশ্যনটো একদম চিম্পুলকৈ বনাইছে আলু আছে বিলাহী আছে আর চিকেনের পিসটো আছে পিসটো আছে সফট হয় চাটনিও ট্রাই করে যাও একদম সিম্পল প্রিপারেশন হয় স্ট্রিট ফুড চাই ধুনিয়া আছে 60 টাকার আপনি আরাম খাওয়া পাইব একদম সিম্পল চিকেন টাই একদম যোন দোকানখনতে লিখাই আছে মানে তেওঁ যোনটো দোকান বুলি কৈছোঁ তেওঁ লিখাই আছে যে হোমলি ফুড বুলি সঁচাকৈ একদম ঘৰুৱা টেষ্ট হয় চিম্পুল খানা হয় বৰ বিশেষ মচলা চচলা নাই খালেও মানে একদম পেটৰ বাবে ভাল হ'ব চ' আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ যদি আপোনালোকে কটনৰ ফালে আহিছে যদি আপোনালোকে ঘৰুৱা খানা খাব বিচাৰিছে ইয়াতে টেষ্ট কৰিব পাৰিব আৰু আইটেমবিলাক মাজে মাজে চেঞ্জ কৰি থাকে আৰু দুই এটা আইটেম হয়তো এড কৰিব পাৰে পিছত চ' আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আশা কৰিবলৈ ভিডিঅ' চাই ভাল পালে যদি ভাল ভাল লাইক আছে সেইবোৰ নাপাহৰিব সদায় সদায় নিজৰ বিশ্বাস দিব ভগৱানৰ নামলৈ কাম কৰি যাব সকলোকে আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব।